25 এটো জাস্ট বনাই দিছো ফোল্ডার এটো অনলি 1000 টকাত বনাই দিছো কাস্টমার সো মই ফোল্ডাৰটো দেখাম আপোনালোকক কিমান জোৰত ফোল্ডাৰ মাৰিছো সব ভাগিছে নে সব ফোল্ডাৰ ভাগিছে নে সব মাত্ৰ 1000 টকাৰ এনেকুৱা ফোল্ডাৰ আমাৰ উপলব্ধ সো এডাল ষ্টিক দেখা পাইছে এডাল লোহাৰৰ ষ্টিক হয় মই লোহাৰৰ ষ্টিকে টাচ কৰিছো ফোল্ডাৰ ভাগিছে নে কিবা সব যদি ভাগে টেম্পাৰটো ভাগিব কিন্তু ফোল্ডাৰ এটালৈকে ভগা দেখা নাই মই এটালৈকে অনলি 999 টকাৰ এটা ফোল্ডাৰ লগাই দিম সব কিমান বাৰ মাৰিছো আপোনালোকে চাব পাৰে ভাগিছে নে সব নাই বাবা অনলি 999 অনলি প্ৰতিজন ইলেক্ট্ৰনিক্স মাজলে আহক আপোনালোক সকলো আপোনালোকৰ যদি এনেকুৱা মোবাইল সাৰ্ভিস পাব মন আছে আমাৰ দোকানত আহক আৰু লৈ যাওক আৰে কমপ্লিট ঠিক আছে কি সাকটি টেষ্ট কৰিব লাগে সব এনিথিং সব ঠিক আছে যিমান বাৰ মাৰিছো সব ভাগিছে নেকি টাচটো টেম্পাৰ ভাগিছে আমাৰ টেম্পাৰটো উঠাই ৰাখে কিন্তু ডিসপ্লে একো ড্যামেজ হোৱা নাই সব ইমান জোৰ টাচ কৰিছে সব ইমান জোৰ মাৰিছে আৰু কিবা মাৰি দেখাব লাগে নি সব প্ৰ্যাকটিক্যালি দেখাই দিছো লাইভ দেখাই দিছো সো এনেকুৱা কালেকশন আহি গৈছে আমাৰ দোকানত ফোল্ডাৰ সো আপোনালোক আহক কম দামত ভাল সার্ভিস যদি পাব মন যায় মাজুলী প্ৰতিদিন ইলেক্ট্ৰনিক্স একমাহ হেল্ল এভৰিওয়ান মই নিপেন মাজুলী প্ৰতিদিনী আজি এই পেজটো জৰিয়তে হলুৰকে খাৰুৰে দুৰ্গা পূজা শুভেচ্ছা জনাইছো আৰু আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ আহিছো এই ভিডিঅ'টো একচুয়ালি মোবাইলৰ ওপৰত বনোৱা নাই আজি আমি মোৰ দোকানত একচুয়ালি মোবাইল সেলছৰ ওপৰত মোবাইল সাৰ্ভিসৰ কাম কৰো মোবাইলৰ সকলো ধৰণৰ ডিসপ্লে আমি কম দামত লগাই দিওঁ সো আজি এটা নতুন ব্ৰেণ্ড লৈ আহিছো আপোনালোকৰ সন্মুখত দেখা পাইছে আপোনালোকে এইটো স্কাইলাইন হয় এটা নতুন ব্ৰেণ্ডৰ কোম্পানী সো আজি মই 2 ইয়াৰ্স হৈ গ'ল ইয়াৰ ওপৰত কাম কৰা কাস্টমাৰ ভাল সাপোৰ্ট পাইছো এই ফোল্ডাৰটো বহুত কম দামত আমি লগাই আছো একচুয়ালি মই আজি ভিডিঅ'টো বনোৱা এটা উদ্দেশ্য হৈছে কম দামত আৰু ঠিক তেনেদৰে আপোনালোকে সব আইফোন 13 আইফোন 12 আইফোন 15 আইফোন কি কয় এটো 5s আইফোন 5s অনলি 999 ৰ আপোনালোকক লগাই দিম 999 ৰ আইফোন 5s ৰ ফোল্ডাৰ লগাই দিম আৰু আইফোন 13 ৰ ফোল্ডাৰ লগাই দিম অনলি 3999 ৰ আইফোন 13 ৰ ফোল্ডাৰ লগাই দিম আৰু আইফোন 14 ৰ ফোল্ডাৰ লগাই দিম 3999 ৰ আৰু ঠিক তেনেকৈ আপোনালোকে চাওক এটা নোট 9 লগাই দিম অলপ 999 টকাত অনলি 999 ৰ নোট 9 ৰ ফোল্ডাৰ লগাই দিম আৰু এইফালে দেখিছে 9 প্ৰাইম লগাই দিম 999 টকাত আৰু আপোনালোকে মোৰ হাতত আছে এইফালে চাওক এটো Realme আৰু ঠিক তেনেকৈ আপোনাৰ এটো Realme C2 আছে 599 টকা লগাই দিম আৰু Note 8 আছে 599 টকা লগাই দিম মানে মই ভিডিঅ'টো বনাই এটো উদ্দেশ্য হৈছে কি আপোনালোকে কিছুমান দোকানত গৈ ধৰিলক বহুত ৰেট ভৰে ন এটা ফোল্ডাৰ হয়তো 2000-3000 টকা ৰেট ভৰে মই ভিডিঅ'টো এটো কাৰণে বনাইছো হাৰ্ডৱেৰ দুৰ্গা পূজা অনুসৰি আপোনালোকক এটা স্পেশালি অফাৰ দিছো মোৰ লগত মোৰ দোকানৰ পৰা সো দেৱালীলৈকে মোৰ দোকানত একচুয়ালি 599 টকা বা 999 টকাৰ ভিতৰত সকলোবিলাক ফোল্ডাৰ উপলব্ধ থাকিব 1 টকা পইচা বেছি নলওঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই আহক কালিৰ পৰা দোকানত 599 টকাই বিল ল'ম যদি C2 মডেল হয় আৰু যদি তাতকৈ অলপ ওপৰ ৰেঞ্জৰ হয় ধৰিলক Realme 8 হয় বা Note 10 হয় বা Realme 6 যিবিলাক লেটেষ্ট যিবিলাক 5G মডেল আহিছে ন এইবিলাক যদি হয় 999 অনলি 999 1 টকাটো আপোনালোক ঘূৰাই দিম অনলি 999 আপোনালোকে যিবিলাক লেটেষ্ট মডেল 5G মোবাইল আহিছে মাৰ্কেটত সকলো ধৰণৰ ডিসপ্লে লগাই দিম আৰু ষ্টক দেখাই দিছো আপোনালোকক ষ্টক মোৰ আৰু আছে জাস্ট মই দেখাবৰ কাৰণে কেইটা মডেল আপোনালোকৰ সন্মুখত আগবঢ়াইছো এইকেইটা মডেল চাওক ষ্টক চাই লওক আপোনালোকে আৰু ফুল ওৱাৰেণ্টি দিম আপোনালোকক মই এটা জাস্ট এটা ফোল্ডাৰ লগাইছো এজন কাস্টমাৰ আহিছিলে এই ফোল্ডাৰটো মই দেখাই দিছো আপোনালোকক এটো ফোল্ডাৰ চাওক কিমান এটা ধুনীয়া এটা ফিনিশিং আহিছে ফোল্ডাৰ চাওক এটা Vivo লগাইছিলো Vivo 5G সেল হয় Vivo Y50 হয় 5G সেল হয় সো এই ফোল্ডাৰটো মই এনেকৈ যি মাৰি দিওঁ সো আপোনালোকে ভাগিছে নেকি এটা মন কৰক মই মাৰি দিছো কিমান বাৰ মাৰি দিছো ফোল্ডাৰ ভাগিছে নেকি চাওক একচুয়ালি ওপৰৰ গ্লাছটো ভাগি গৈছে বা টেম্পাৰটো হৈছে বা ফোল্ডাৰটো এটলিষ্ট এতিয়ালৈকে ভগা দেখা নাই বা ঠিক এনেকৈ মই যদি পেলাই দিওঁ চাওক মোবাইল একো হোৱা নাই চাওক মই যে পেলাই দিছো চাওক জাষ্ট 999 টকাত এইটো ফোল্ডাৰ লগাইছিলোঁ 999 টকাত কিন্তু এতিয়ালৈকে মোবাইল চলি আছে চাওক অনলি 999 ত ফোল্ডাৰ লগাইছো মোবাইল চলি আছে সো এনেকুৱা এটা ভাল কোৱালিটি ফোল্ডাৰ কালেকশন কৰি লৈ আহিছো আপোনালোকৰ সন্মুখত সো আহক কালিৰ পৰা আপোনালোক আমাৰ দোকানত যিকোনো মোবাইল হোৱা এনি মডেল Note Redmi হওক Vivo হওক Realme হওক Oppo হওক Vivo হওক OnePlus হওক iPhone হওক এনি মডেল সকলো ফোল্ডাৰ আমাৰ ষ্টক আছে আপোনালোকে চাওক মোৰ ষ্টক জেগা চাওক সকলো ষ্টক আছে এইবিলাক ষ্টক চাওক এইবিলাক Infinix সব আদি কৰি এইবিলাক Realme Vivo Samsung সকলো ষ্টক আছে মোৰ ওচৰত বেছি দাম নহয় অনলি 1000 টকাৰ ভিতৰত 999 টকা 599 টকা আৰু 699 টকা তিনটা ক্যাটাগৰীত মই ফোল্ডাৰ ৰাখিছো মোৰ ফোল্ডাৰ ষ্টক Realme হওক বা Vivo হওক বা Oppo হওক বা এনি মডেল তো ষ্টক কিমান ষ্টক আছে চব সো Samsung ৰ আদি কৰি আৰু এটা মোৰ দোকানত অফাৰ আছে কি আপোনালোকৰ যিবিলাক ভাগা গ্লাছ আছে ন যিবিলাক মোবাইলৰ গ্লাছ ভাগি যায় আজি ধৰি লওক এই মোবাইলটো এই দেখো এই মোবাইলৰ গ্লাছ ভাগি গৈছে সো অনলি গ্লাছটো ভাঙি চেঞ্জ কৰি দিম 500 টকাত অনলি গ্লাছটো চেঞ্জ কৰিম 500 ত আপোনাৰ ডিসপ্লেটো অৰিজিনাল হৈ থাকিব জাস্ট গ্লাছটো চেঞ্জ কৰিব গ্লাছৰ এটা মেচিন আহি গৈছে আমাৰ সব এটা YMJ মেচিন আহি গ'ল এটো আপোনাৰ বাবল ৰিমুভাৰ মেচিন আহি গ'ল বাবল ৰিমুভাৰ মেচিন আহি গ'ল সো 500 ৰ আপোনাৰ গ্লাছ চেঞ্জ হ'ব এটা মেচিন দেখা পাইছে আৰু আমাৰ ওচৰত বহুত মোবাইল আহি পৰিছে এইবিলাক গ্লাছ চেঞ্জ হ'ব কাৰণে আজি আহিছে এইবিলাক অনলি 500 গ্লাছ চেঞ্জ হ'ব এইবিলাক ষ্টক আমাৰ ষ্টক আজি যিবিলাক কাম আহিছে কাম চব কিমান কাম আহি গ'ল আজি সো এইবিলাক গ্লাছ চেঞ্জ হ'ব আৰু তাৰ লগতে আপোনালোক কিছুমান কথা জনাবিছো কি কাৰোবাৰ যে সেকেন্ড হ্যান্ড মোবাইল লাগে আইফোনৰ ক্ষেত্ৰত কোৱা নাই অনলি এন্ড্ৰইড মোবাইল এইবিলাক যে Oppo A30s অনলি 3000 টকা দি দিম
আৰু এইটো ৰিয়েলমি 5 আছে অনলি 3000 টকাত দি দিম একদম এ ক্লাছ কণ্ডিশ্যন হৈ আছে এ ক্লাছ কণ্ডিশ্যন অনলি 3000 আৰু যদি স্মাৰ্টফোন লাগে ছেকেণ্ড হেণ্ড এইবিলাকো উপলব্ধ আছে আমাৰ দোকানত ঠিক তেনেকৈ এইটো ভিভ' V15 আপোনাৰ পপ আপ কেমেৰা হয় এইটো আমি দি দিম 4000 টকাত 8GB ৰেম চব পপ আপ কেমেৰা হয় 8GB ৰেম চ' এইটো 4000 পাই যাব ঠিক তেনেকৈ আমাৰ বিভিন্ন কালেকশ্যন আছে ছেকেণ্ড হেণ্ডৰ আমাৰ ইয়াত ল'ব পাৰিব চ' লাষ্টলি ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক চ' আহক কালিৰ পৰা আমাৰ দোকানত কম দামত ভাল ছাৰ্ভিচ যদি পাব হয় কম দামত ভাল ছাৰ্ভিচ যদি মাজুলীত পাব হয় চ' আমাৰ দোকানত আহক কম দামত ভাল ছাৰ্ভিচ দিম উইথ 3 মাহৰ গাৰাণ্টি চ' আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ আৰু লাষ্টলি সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ মোৰ ফালৰ পৰা প্ৰতিদিন ইলেকশ্যনৰ ফালৰ পৰা থেংক ইউ ছ' মাছ